মানুহকেইজনৰ লগত এই মানুহখিনিৰ লগত মোৰ সম্পৰ্কটো বহুত পুৰণা, প্ৰায় 20 বছৰে হ'ল আৰু। আমি সদায় ইয়াত আহোঁ, ইয়াতে ভাপত দিয়া পিঠা এইবিলাক খাওঁ, টেকেলি পিঠা খাওঁ, শুই থাকোঁ। তো মই সদায় তেওঁলোকক ছাপৰ্ট কৰোঁ আৰু তেওঁলোকে ইমান বছৰে মানুহক যে এই সহযোগ কৰি আহিছে, মানুহক খুৱাই আছে ৰাতি ৰাতি, সেইটো এটা ডাঙৰ কথা আৰু সেইকাৰণে তেওঁলোকক মই ভাল পাওঁ।